নমস্কাৰ, মই আজি সাজপাৰ ফেশ্বনৰ ফালৰ পৰা আপোনালোকৰ ওচৰত এটা জাষ্ট অভাৰভিউ দিছোঁ, প্লাছ আপোনালোকৰ মোৰ মাৰ্বলৰ মূৰ্তিবিলাকৰ বিষয়ে আজি মই জনাম। আজি একচুৱেলি মই মাৰ্বলৰ মূৰ্তিৰ ওপৰতে ভিডিঅ' বনাম, বাট মই আপোনালোকক এটা অভাৰভিউ দিছোঁ যে আমাৰ তাত কি কি পোৱা যায়। যেনেকৈ এইফালে আপোনালোকক মূৰ্তিখিনিতো মই দেখালোঁ, এই মূৰ্তিখিনিত আপোনাৰ গিফ্টৰ কাৰণে আপোনালোকৰ ধৰক কাপোলছ বগেৰা এনেকুৱা ধৰণৰ বহুত ধৰণৰ পাব আপুনি তাত, পট বগেৰা পাব, প্লাছ আপোনাৰ এনেকুৱা ধৰণৰ গিফ্ট আইটেমবিলাকো পাব আৰু ভেৰাইটি আছে। বাট মই এতিয়া বৰ্তমান আপোনালোকক দেখুৱাম, প্লাছ আপোনালোকৰ আমাৰ তাত ধৰক এনেকৈ ব্লাউজৰ চেম্পুল ৰাখিছোঁ, আমি ব্লাউজৰ ভেৰাইটি পাই যাব আপোনালোকে আমাৰ তাত। ব্লাউজ আপোনালোকে ধৰক কটনৰ লাগে বা আপোনালোকৰ ফেঞ্চি লাগে তেনেকুৱা ধৰণৰ ভেৰাইটি পাই যাব। মই জাষ্ট চেম্পুল আমি ৰাখিছোঁ কাৰণ আমাৰ ইয়াত অকণমান প্ৰব্লেম হৈ আছে ৰখাৰ কাৰণে, যিহেতুকে আমি এতিয়া ডিছপ্লে কৰিব পৰা নাই। তাৰোপৰি ৱাটাৰ বটলছ বগেৰা এইবিলাক যিবিলাক পাব বহুত কম ৰেঞ্জত পাব। মই প্ৰত্যেকটো বিভাগৰে বেলেগ বেলেগকৈ ভিডিঅ' বনাম, বাট আজি মই অকল মাৰ্বলৰ মূৰ্তি বনাম। বাট মই আপোনালোকক অভাৰভিউ এটা দি দিছোঁ কি কি পায় আমাৰ তাত। গিফ্ট আইটেম পাই যাব আপোনালোকে আমাৰ তাত, মাৰ্বলৰ এইবিলাক পাব, এনেকুৱা ধৰণৰ আইটেমবিলাক পাই যাব যিবিলাকত আপোনালোকে ধৰক কেতিয়াবা বিয়াৰ গিফ্ট দিবৰ কাৰণে বা আপোনালোকে তাত পেকিং কৰিবলৈ দিবলৈ ভাল হয় বা আপোনালোকে ডাইনিং টেবুলৰ ওপৰত ফ্ৰুটছ বগেৰা ৰাখিবৰ কাৰণে তেনেকৈও পাৰে। প্লাছ আপোনাৰ মেখেলা চাদৰটো আমাৰ ভেৰাইটি আছে, আমাৰ জানে আপোনালোকে মেখেলা চাদৰ সাজপাৰখনত পায়, তথাপিও ইয়াতো আমাৰ তাত মেখেলা চাদৰ ষ্টক আছে যি য'ত আমাৰ তাত জেগা নাই। প্লাছ আপোনালোকৰ LEDৰ যিখিনি আইটেম, LEDৰ আপোনালোকে এইবিলাক যদি শ্ব' ডাইনিং চৰি ড্ৰয়িং ৰুমত আপোনালোকে থ'বৰ কাৰণে বহুত ধুনীয়া ইউনিক হয়, ইয়াত পিতলৰ হয় আপোনালোকে দেখিছে, ইয়াত LED হয় বহুত ইউনিক লাগে। মই লাইটটো জ্বলাই থাকিব পিছত এনেই ইয়াৰ ভিডিঅ' বনাম। প্লাছ আপোনালোকৰ গিফ্টৰ আইটেম কৈছোঁ মই, যেনেকৈ আপোনালোকে কিবা কাবাক যদি কিবা চকলেট বগেৰা দিয়ে আপোনালোকে ইয়াৰ ভিতৰত ভৰাই পেলাইও দিব পাৰে, এইটো ইউনিক গিফ্ট হৈ যায় আপোনালোকৰ কাৰণে। এনেই আপুনি চকলেটো দিবলৈ বেয়া লাগে, কিন্তু এনেকুৱা হেৰি ভিতৰত যেতিয়া ভৰাই দিব, যেনেকৈ এইবিলাকৰ ভিতৰত যদি ভৰাই দিয়ে, এইবিলাকো এনেকৈ উলিয়াই পেলাই ভিতৰত ভৰাই পেলাই আপুনি এইটো পেক কৰি দিব পাৰে, বহুত ইউনিক হয়। প্লাছ আপোনালোকে জানে আমাৰ তাত জেনিথ চাৰ্ট, জেনিথৰ আমাৰ ব্ৰেণ্ডৰ আমাৰ তাত আমাৰ ডিলাৰশ্বিপ আছে, য'ত নেকি আপোনালোকে 30-35% ডিছকাউণ্ট পাব। বেছিকৈ ল'লে বিয়াৰ বজাৰ কৰিব পাৰিব, 549, 749 আৰু 899, ঠিক আছে। আপোনালোকক মই জাষ্ট এনেই এটা জাষ্ট এটা দেখুৱাই দিছোঁ, আপোনালোকে চাওক চাৰ্টৰ বহুত ভেৰাইটি আছে আমাৰ তাত, জাষ্ট মই এটা খুলি দেখুৱাইছোঁ। এনেকুৱা ধৰণৰ চাৰ্টবিলাক আপোনালোকে পাব, প্লাছ আপোনালোকৰ এনেকুৱা ধৰণৰ আইটেমবিলাক পাব, যেনেকৈ LED লেম্প বগেৰা, LED বাল্ব বগেৰা বা আপোনাৰ ঘড়ী, এনেকুৱা গিফ্ট আইটেমবিলাক পাব। বিশেষ ব্লাউজৰ জাষ্ট আমি চেম্পল হিচাপে ৰাখিছোঁ, এইবিলাক আপোনাৰ চেণ্টেড কেণ্ডেলছ এইবিলাক পাব, ঘড়ী চৰি এনেকুৱা ধৰণৰ আপোনালোকে আইটেমবিলাক পাব। প্লাছ আমাৰ যিটো স্পেচিয়েলিটি আছে সেইবিলাক হ'ল বেগছ, আপোনালোকে বিয়াৰ কাৰণে ফেঞ্চি বেগ বা নৰ্মেল ৱেৰৰ কাৰণে আপোনালোকে জাৰ্ণি ৰুণি কৰিবৰ কাৰণে বহুত ভেৰাইটি আমাৰ তাত বেগছ আছে। বেগছৰ প্ৰাইচ বহুত বহুত মিনিমাম প্ৰাইচত আপোনালোকে পাব, আপুনি 50 rupees পৰা আমাৰ তাত বেগ ষ্টাৰ্ট হৈ যায়। আৰু এইবিলাক বেগ আপোনালোকে কল্পনা কৰক, আপোনালোকে ভাবক এইবিলাক বেগ দেখাত, আপোনালোকে যদি এয়া বেগ বেলেগৰ তাত ল'বলৈ যায়, এয়া বেগ আপোনালোকে বেলেগৰ তাত ল'বলৈ গ'লে আপোনালোকক 1200-1300 টকাৰ তাত নাপাব, বাট আমাৰ তাত 700-800 ৰেঞ্জত আপোনালোকে বেগবিলাক আমাৰ তাত পাই যাব। যিবিলাক বেলেগৰ তাত 1300-1400 টকা সেইবিলাক আপোনালোকে আমাৰ তাত 600-700 পাব। প্লাছ আপোনালোকে মই অভাৰভিউ দেখুৱাইছোঁ, এয়া হ'ল আপোনাৰ বেগৰ কালেকশ্যন। প্লাছ চাওক আমাৰ ভৰি আছে বেগ, যেনেকুৱা ধৰণৰ বেগ লাগে ইউনিক ইউনিক বেগ। কুৰ্তি চাওক আমি ইয়াত আনি থৈছোঁ, কুৰ্তি আমি ডিছপ্লে কৰিব পৰা নাই, শাড়ী কুৰ্তি বেগছ, তাৰপিছত আপোনালোকৰ আপুনি যদি অৰ্ণামেণ্টছ, লেডিজৰ অৰ্ণামেণ্টছ পায় আমাৰ তাত, অৰ্ণামেণ্টছ আমি ডিছপ্লে কৰিব পৰা নাই যিহেতুকে আমাৰ জেগাৰ অভাৱ আছে। প্লাছ আপোনালোকক মই অলপ আগতে কৈছোঁ মূৰ্তিবিলাক, ডাঙৰ ডাঙৰ মূৰ্তিবিলাকৰ আমাৰ তাত এয়া আহিছে, ষ্টক আহিছে, বাট আমি এতিয়ালৈকে উলিয়াব পৰা নাই। চ' আমাৰ তাত আপুনি আমাৰ তালৈ আহিলে এজেগাতে আপুনি গোটেইখিনি বস্তু পাৰ্চেছ কৰিব পাৰিব, শাড়ী কুৰ্তি লেগিংছ, আপোনালোকে আজিকালি শ্বাৰ্ট বগেৰা যিকোনো বস্তু, এইবিলাক কুৰ্তি ভেৰাইটি আছে আমাৰ তাত। কুৰ্তি আমি দেখিছোঁ আপোনালোকে তলত থৈ দিছোঁ, জেগা নাই আমাৰ, সেইটো হৈছে আমি এতিয়া লাহে লাহে ডিছপ্লে কৰিবলৈ চেষ্টা কৰি আছোঁ। নেক্সট আপোনালোকে পাৰি যাব চাওক, কুৰ্তিবিলাকো বহুত ধুনীয়া ধুনীয়া কুৰ্তি আছে, 149ৰ পৰা আপোনালোকে কুৰ্তি আমাৰ তাত পাই যাব, 149-199 এনেকুৱা ৰেঞ্জত আপোনালোকে আমাৰ তাত কুৰ্তি পাই যাব। আমাৰ লিখা আছে চাওক, আমাৰ 149-199 ৰেঞ্জত আপোনালোকে আমাৰ তাত কুৰ্তি পাই যাব, 150-160-199 এনেকুৱা ৰেঞ্জত আমাৰ তাত কুৰ্তি পাই যাব। ষ্টাৰ্টিং হৈ যায় কুৰ্তিবিলাক চাওক, 219-249-299 ধুনীয়া ধুনীয়া কটনৰ কুৰ্তি আপোনালোকে পাই যাব। প্লাছ দামী লাগিলে দামীও পাই যাব আপোনালোকে, বহুত ভেৰাইটি আমাৰ তাত আছে, ডলছৰ ভেৰাইটি, ডল আপোনালোকে যদি লাগে, আৰু আমাৰ ডল আপোনালোকে চাওক কোৱালিটি বহুত ধুনীয়া হয়, বহুত চফ্ট হয়, এয়া হ'ল ইণ্ডিয়ান হয়, এয়া আমাৰ চাইনিজ মেটেৰিয়েল নহয়, এয়া ইণ্ডিয়ান মেটেৰিয়েল হয়, ইয়াৰ ইয়াত বেবীৰ কাৰণে বহুত ধুনীয়া হয়, কাৰণ বেবীয়ে যিহেতুকে সিহঁতে মুখত লগাই ন এইবিলাক বস্তু, গতিকে আমি এইকাৰণে ইণ্ডিয়ান ব্ৰেণ্ড আনিছোঁ। প্লাছ আপোনালোকে চাওক গিফ্ট আইটেম, এনেকুৱা ধৰণৰ গিফ্ট আইটেম পাব আপোনালোকে, ফটো ফ্ৰেম পাব আপোনালোকে আমাৰ তাত, এনেকুৱা ধৰণৰ আইটেমবিলাক পাব। প্লাছ এতিয়া ঘটনা হ'ল এয়া চাওক, আপোনালোকৰ মেইন কথাটো হৈছে কি, আপোনালোকে মই দেখাবলৈ ওলাইছিলোঁ মাৰ্বলৰ মূৰ্তি, এতিয়া আপোনালোকে আমি মাৰ্বলৰ মূৰ্তিলৈ আহোঁ। এতিয়া চাওক যিহেতুকে ৰাম জন্মভূমিত আপোনালোকে গম পাইছে অযোধ্যাত ৰাম মন্দিৰ স্থাপন হ'ল, গতিকে আমি ৰামৰ মূৰ্তি চাওক কিমান ধুনীয়া, এইজনা ৰামৰ মূৰ্তি পিয়ৰ মাৰ্বলৰ হয়, চাওক কিমান ইউনিক হয়, বহুত ধুনীয়া। আপোনালোকে চাওক এই প্ৰথম আহিছে আমাৰ তাত এইযোৰ, আপুনি এইটো আমাৰ এনে 5599 আছে, পুৰা মাৰ্বলৰ হয়। এইটো আপোনালোকে এতিয়া বৰ্তমান যদি আপোনালোকে নতুনকৈ আপোনালোকৰ তাত ল'বলৈ আহে তেনেহ'লে আপুনি মোটামুটি
4500 মানত এইটো পাই যাব। চাওক ইমান ডাঙৰ মূৰ্তি 4500 মানত পাই যাব। এয়া চাওক বুদ্ধৰ মূৰ্তি আছে, এয়া মই দেখাইছোঁ বুদ্ধৰ মাৰ্বলৰ হয়। চাওক এইটো মূৰ্তি কিমান ধুনীয়া, ইউনিক। এই মূৰ্তিটো যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে আপোনালোকে আমাৰ তাত অনলি 3200 আছে। আপোনালোকক মই স্পেচিয়েল ডিছকাউণ্ট, আপোনালোকে এই ভিডিঅ'টোৰ লিংক বা এই ভিডিঅ'টোৰ স্ক্ৰীনশ্বট লৈ পেলাই আহিব, অনলি 2800 আপোনালোকে এইটো দি দিম মই আপোনালোকক। যদি আপোনালোকে ভিডিঅ'টোৰ স্ক্ৰীনশ্বট লৈ পেলাই আহি পেলাই কয় এইটো আপোনালোকে পাই যাব 2800। তাৰপিছত এইবিলাক চাব, এইটো জোৰা হয়, যেনেকৈ এইটোৰ লগত এইটো জোৰা হয়, এইটোৰ লগত এইটো এইটো জোৰা হয়। গোটেই জোৰাটোৰ ৰেট আছে আপোনালোকৰ, এইটো আপোনালোকে পাই যাব অকল 2000ত পাব এইটো আৰু সৰুটো, দুইটা মিলাই পেলাই অনলি 2000ত আপোনালোকে পাই যাব। প্লাছ আপোনালোকে চাওক বুদ্ধাৰ এইটো চাওক গল্ডেন হেৰি আছে, এইটো আপোনালোকৰ 3000 চামথিং আছে। আপোনালোকে যদি আমাৰ পৰা ল'বলৈ আহে এতিয়া 2700ত আপোনালোকে স্পেচিয়েল ডিছকাউণ্টত পাই যাব। তাৰপিছত এইটো দেখাইছোঁ মই মূৰ্তি, এইটো মূৰ্তিও আপোনালোকৰ 2100 চামথিং আছে, বাট আপোনালোকে যদি এতিয়া ল'বলৈ আহে এইযোৰ 1800ত আপোনালোকে পাই যাব। প্লাছ এতিয়া আমাৰ তাত আহিছে শ্ৰীকৃষ্ণৰ মূৰ্তি, চাওক ইয়াও তেনেকুৱা ছেম প্ৰাইচ, মানে আপোনালোকক মই প্ৰাইচটো দেখাই দিছোঁ, এইটো প্ৰাইচ হ'ব আপোনাৰ 37 মানত আপোনালোকে এইটো পাই যাব। চাওক কিমান ডাঙৰ মূৰ্তি, 3700 পাব। প্লাছ আপোনালোকক চাওক মই সাই বাবাৰ মূৰ্তি এতিয়া বৰ্তমান বহুত ডিমাণ্ডত আছে, সাই বাবাৰ মূৰ্তি চাওক কিমান ডাঙৰ, সাই বাবাৰ মূৰ্তি পিয়'ৰ মাৰ্বলত আপোনালোকে এইটো মূৰ্তি পাই যাব অকল 1990 টকাত। চাওক ইমান ডাঙৰ মূৰ্তি 1990 টকাত পাব। আৰু এই সৰু সৰু মূৰ্তিবিলাক যে আপোনালোকে দেখি আছে এইবিলাক বহুত কম প্ৰাইচত পাই যাব আপোনালোকে মাৰ্বলৰ মূৰ্তিবিলাক। যেনেকৈ চাওক মই এই জাষ্ট এইটো এটা দেখাওঁ, শিৱ বাবাৰ মূৰ্তি চাওক, এইটো আপোনালোকে ভাবক এইটো আপোনালোকে অনলি 300। চাওক ইমান ডাঙৰ মাৰ্বলৰ মূৰ্তি অনলি 300, এইবিলাক চব 300-350 ৰেঞ্জৰ ভিতৰত আহে এনেকুৱা ধৰণৰ মাৰ্বলৰ মূৰ্তিবিলাক। এইটো আপোনাৰ 400 বা 450 ভিতৰত আহিব, 599 আছে, অনলি 480 পাই যাব এইটো। এনেকৈ ৰাধাকৃষ্ণ আছে, এইবিলাকো তেনেকুৱা 450-400 এনেকুৱা ভিতৰত পাই যাব। আপোনালোকে গিফ্ট দিবৰ কাৰণে বহুত ভাল, বা ঘৰটো ৰাখিব পাৰে। গতিকে আজি ইয়াৰ গণেশৰ মূৰ্তি আছে, গোটেইখিনি দাম ক'বলৈ কোনো অসুবিধা। চাওক ওপৰতো আছে ধুনীয়া ধুনীয়া মূৰ্তি আছে, আপোনালোকৰ কেণ্ডেল এইটো কি কয় এইটো আপোনাৰ কেণ্ডেল ইয়াত কেণ্ডেল ষ্টেণ্ড থ'ব পাৰে, কেণ্ডেল থ'বৰ কাৰণে সেইটো ওপৰত এইটো কেণ্ডেল ষ্টেণ্ড হয়। গতিকে তাৰপিছত এইটো আপোনাৰ আছে ফ্ৰুট পট, এইটো চাওক এইটো আপুনি ফ্ৰুট পট এইটো ইউজ কৰিব পাৰে, এইটো ফ্ৰুট ৰাখি পেলাই ডাইনিং টেবুলত। গতিকে আপোনালোকে আমাৰ তালৈ আহিব, সাজপাৰ ফেশ্বন তেজপুৰ কেটেগিবাৰীত আছে, TVS বাইক ডিলাৰৰ লগত আপোনালোকে চাব, তলত আছে সাজপাৰখন এইটো চাইডে, আৰু এইটো চাইডে আছে আমাৰ সাজপাৰ ফেশ্বনখন ফাৰ্ষ্ট ফ্ল'ৰত। যদি আপোনালোকে আমাৰ কেটেগিবাৰী চৰি আপোনালোকৰ যদি মিছন চাৰিআলিৰ ফালৰ পৰা আহে তেনেহ'লে আপোনালোকৰ ৰাইট চাইডে পৰিব, TVS বাইক ডিলাৰৰ লগত সাজপাৰ ফেশ্বন বুলি আছে। আৰু যদি টাউনৰ ফালৰ পৰা আহে তেনেহ'লে আপোনালোকে TVS বাইক ডিলাৰ লেফ্ট চাইডে হ'ব, TVSৰ লগতে আছে, ফাৰ্ষ্ট ফ্ল'ৰত আছে আমাৰ সাজপাৰ ফেশ্বনখন, আৰু আপোনাৰ গ্ৰাউণ্ড ফ্ল'ৰত আছে আমাৰ সাজপাৰখন। গতিকে ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ, আপোনালোকে আমাৰ তালৈ আহক আৰু ডিছকাউণ্টত গোটেই বস্তুবিলাক পাৰ্চেজ কৰক। আৰু আকৌ এতিয়া আপোনালোকৰ গম পাই যে বিহু আহি আছে, বিহুৰ কাৰণে মেখেলা চাদৰৰ ভিডিঅ' অতি সোনকালে লৈ আহি আছোঁ মই। আপোনালোকে মেখেলা চাদৰৰ ভিডিঅ' আপুনি আজি নহ'লে কাইলৈ ৰাতিপুৱালৈ আপলোড কৰি দিম, ধুনীয়া ধুনীয়া ভেৰাইটি মেখেলা চাদৰ আহি আছে আমাৰ তাত। আপোনালোকে আহক সাজপাৰলৈ আৰু সাজপাৰ ফেশ্বনলৈ, আমাৰ প্ৰাইচ ফিক্স হয়, তাত আমি ডিছকাউণ্ট দিওঁ। গতিকে আমাৰ আৰু এটা ডাঙৰ কোৱালিটি হ'ল কি, আপুনি আমাৰ পৰা পাৰ্চেজ কৰিলে আপোনালোকে ৰিটাৰ্ণ এক্সচেঞ্জ দুয়োটা ফেচিলিটি আছে, আপুনি ৰিটাৰ্ণো কৰিব পাৰিব, পইচা আমি ৰিটাৰ্ণ কৰি দিম বা এক্সচেঞ্জ কৰিব পাৰিব, দাম বেছি হ'লেও আপুনি ৰিটাৰ্ণ কৰি দিব পাৰিব। উইদিন 7 days, 10 days বুলি কথা নাই, আপুনি 15 days আমি এইটো কৰি দিম। গতিকে এইটো আপোনালোকৰ কাৰণে বহুত ভাল এডভান্টেজ। গতিকে আহক সাজপাৰ ফেশ্বনলৈ, আৰু আমাৰো আমিও আমাৰো বিজনেছটোক আগবঢ়াই লৈ যাওক। ধন্যবাদ।